মাটি আমি কাটছি আমার পুত্র পেশায় রাখা আপনি কাটা আছে মাটি মই মাটি কাটাস মই স্কুল বেশি টাইম ও স্কুল আপনি বিক্রি করি আছে বলে মাটি পেলে ঠিক আছে রাইজৰ অভিযোগ কৰা নহব আমি স্কুল নিজে প্ৰেসিডেন্ট হেৰ প্ৰেসিডেন্টৰ পলে স্কুলৰ মাটি আপুনি বাটৰ কাৰণে কেনেকৈ মাটি ষ্টক কৰি দিছে স্কুলৰ পৰা মই লিজত লৈছো মানে স্কুলৰ প্ৰেসিডেন্ট হিচাপে আপুনি আপোনাৰ এটো মাটি আপুনি দখল কৰি কৰিছে মানে দখল কৰি আপুনি কেনেকৈ কৰিব এটো এনেকৈ নকৰিব আমি দখল কৰা নাই আমি টেক্স দি পলা লিজত লৈছো মই লিজত লৈছে অ এই ঘটনা হৈছে মানে আপুনি এইখন স্কুলৰ প্ৰেসিডেন্ট না মই এইখন স্কুলৰ প্ৰেসিডেন্ট না মই আপুনি হনমুখত আছো স্কুলৰ আৰু আৰু আপুনি উছৰ ঘৰৰ মাটিখিনি কি পেলাইছে এই কাখৰ মোৰ ষ্টক মাটি মোৰ কোহ মাটি ইয়াত আছে এইবা কি গৈ পেলা ষ্টকত বেছি গৈ আছে ৰক ৰক বেছি যিখিনি গৈ আছে এইখিনি আপুনি চাই লওক কত পেলাই আছে বেছিখিনি আপুনি বাকীখিনি আপুনি বিক্ৰী কৰি আছে হা বাকীখিনি বিক্ৰী কৰি আছে বাকীখিনি মোৰ ষ্টকত নি আছো ইঠা বনাই আছো ইটা বনাই আছে আ মই ইটা বনাই আছে স্কুলৰ মাটি ইটা বনাই আছে আজি 3 বছৰ ইটা বনাই আছে বলে নহয় বৰস্থানীয় ৰাজ যে এনেকা কয় কোনবা মাটি লৈ গৈছে তুকুনটা ৰাম জি জি কৈছে কাক মাৰিব কৈছে মাৰিছো মাৰিছো এতিয়া নকৰ আপুনি ইটা ফাটাত কিমান মানুহক আপুনি হাজিৰা দিয়ে কমচে কম পৰিয়াল চলি আছে মই এতিয়া ধৰ 50 জন হৰু লৰা ছলি মিলাই মই 50 জন মানুহক হাজিৰা দিওঁ ইয়াত ইয়াত কিমান মানুহ ইটা বনাইছিলে ইয়াত আছিল যোৱা বছৰ বেছি আছিল এবাৰ কম এবাৰ মানে হেৰি বিজনেছটো এৰি দিছো এবাৰ স্কুলৰ মাটি বিভাগীয় তৰফৰ পৰা কৈছে গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন নাই ইটা বনোৱা এইটো আপোনাক মাটি কিনি দিছো আপুনি এক কাম কৰক গুৰি চুৰি বা জিকা বিলাক চব্জি খেত এইটো কৰক আৰু মাটিটো এটা লেভেলত আপুনি স্কুলৰ সন্মুখত যিমান মাটি লাগে আপুনি আগতে মানে স্কুলৰ বন্ধ কৰি আপুনি আগতে মানে স্কুলৰ মানে ইটা বনাইছিল এতিয়া নবনায় আৰু না না নবনাও আগতে কিমান বনাইছিল ইটা এইটো হিচাপ নাই বছৰ 3 বছৰ ধৰি বনাই আছো স্কুলৰ মাটিত স্কুলৰ মাটিত ইটা বনাই আনে রায় বন্ধ রাজ ডাউন লাগজি আচ্ছা আমরা তো জানি না রাজ কিন্তু একটা ভুল করছ তাহলে এলে তো জিপ বিষয় তোছ না হ্যাঁ বয়রা সান আমসা হুন হুন তোর ভাই এনে কিন্তু মাসে জিপ বিষয় তোছ এনে তাও আতানি না